আজি এই ভাওনা ভাগি সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলো ধৰ্মলম্বী মানুহক লগত লৈ আমি এক সমন্বয় বাৰ্তা প্ৰেৰণ কৰাটোৱেই আমাৰ মহান উদ্দেশ্য। গুৰুজনা শংকৰদেৱে যেনেকৈ ধৰ্ম সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ৰাইজক একো আকোৱালি লৈ তেখেতে ধৰ্ম প্ৰচাৰ কৰিছিল, তেখেতে এটা আদৰ্শ সৃষ্টি কৰিছিল। সেই আদৰ্শৰ প্ৰেৰণাস্বৰূপে আজি আমি এই অনুষ্ঠানটি আয়োজন কৰিছোঁ। আমি এনেকুৱা এটা পৰিৱেশ সৃষ্টি নহওক যাতে হিন্দু মুছলিমৰ কোনো বিভেদ নাথাকক, কাৰণ চব আমি সকলো একে ভাই ভাই। সেইকাৰণে সেইটো আমি ৰাইজক সকলো ৰাইজক দেখাবৰ কাৰণে হিন্দু আৰু মুছলিম সম্প্ৰদায়ৰ মানুহ আমি মিছৰ এখন ভাওনা সভা কৰি যাতে ৰাইজক বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ। মানে আমি ইয়াত যেনেকৈ একতাটো মিলি সকলোৱে মিলি এই ভাওনাখন কৰিছোঁ হিন্দু মুছলিম মিলি, তাতে সকলো ঠাইতে এনেকৈ হিন্দু মুছলিমৰ মাজত একতাটো মানে ভাল হৈ থাকে। মই সীতা ভাও লৈছোঁ, ফাৰ্ষ্ট টাইম এইবাৰ। অনুভৱটো বাৰু এতিয়া ভালেই লাগিছে, ভালে ভালেই হৈ যাওক ভাওনাখন। এইটো এতিয়া সংস্কৃতিক লোমোনে মানুহখিনি মিলি আমি হেৰি কৰিছোঁ, মুছলিম হিন্দু হেৰি কৰি ধৰ্ম তাত মানে বিভেদ নাই। আশা কৰোঁ এতিয়া যেনেকৈ আমি কৰিছোঁ আগলৈও তেনেকৈ হৈ থাকক। আজিকালি যি হৈছে আমাৰ আজমল ডাঙৰীয়াই হিন্দু মুছলিমৰ ৰাজনীতি কৰে, সেই ৰাজনীতিৰ কাৰণে আজি আমাৰ যিটো আমাৰ যোৰহাট জিলাত আমাৰ যিটো সমন্বয় সৃষ্টিত ভাওনা প্ৰদৰ্শন কৰিছে তাৰ কাৰণে আমাৰ গোটেই অসমত বাৰ্তা যাওক। আমি এই বাৰ্তা এইটো কাৰণে দিব বিচাৰিছোঁ যে আমাৰ হিন্দু মুছলমান আমি একত্ৰিত হৈ আছোঁ আৰু সদায় একত্ৰিত হৈ থাকিম। আৰু সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাই যোৰহাট জিলা পৰিচালনা সমিতিয়ে সদায় তেওঁলোকৰ লগত থাকিব, এতিয়াও আছে আৰু ভৱিষ্যতেও থাকিব।